পোহৰতকৈ এন্ধাৰ ভাল। কবি হেম বৰুৱা। সময়ৰ বালুকা ৰাশিত পদচিহ্ন ৰখা উন্মাদ বাসনা আমাৰ নাই। আমাৰ বুৰঞ্জীৰ শিলাখণ্ডৰ জীৱন্ত ফচিল, গোন্ধহীন, ভাষাহীন ছবিৰ ৰেখা যেন আমি। হেৰা শকুন্তলা, তোমাৰ চকুৰ শেৱালি পাহিত দুষ্মন্তৰ চুমাৰ চেকা এতিয়াও ৰং হৈ আছে। কুৰিয়াত জৰাসন্ধৰ কংকালে ৰিঙিয়াই মাতে এছিয়াৰ আকাশ আগুৰি শগুণৰ জাক। আমি জীয়াই আছো যুগৰ সীমান্তত প্ৰাচীন নাবিকৰ জকা। কালিদাস, তুমি কোন অলকাৰ পলাতক কবি ডাৱৰ দেখি উন্মাদ? তোমাৰ কাব্যবেদীত আমাৰ জীৱন অৰ্চনা সৰি পৰা মদাৰৰ ফুল, গুৰুতো নেলাগে গোসাঁইটো নালাগে থাকে তল বুলি সৰি। ৰজাই ৰজাই ৰণবিগ্ৰহ তীখাৰ আস্ফালনে পৃথিৱীত ধূলি আৰু ধোঁৱাৰ সাগৰ ৰচিছে। আমি খান্দব্দা অগ্নিশিখাৰ পুৰি ছাই হোৱা বিৰিণাৰ ফুল, আমাৰ জীৱনৰ জুই হিৰোচিমা নাগাছাকি। হেৰা শকুন্তলা, তোমাৰ আঙুলিৰ অগ্নিখনাৰে নুমাই দিয়া ৰাজকাৰেঙৰ সলিতাৰ জুই, দুষ্মন্তৰ ভাগক স্বপ্ন, পোহৰতকৈ এন্ধাৰ ভাল। জীৱনৰ অগ্ৰগতিত ৰামেশ্বৰৰ সেতুৰ বান্ধ, শংকা কিহৰ নতুন পুৱাৰ কেঁচা পোহৰত আশাৰ জুই, আমাৰ চকুত তীখাৰ সান।